গতিকে সেই ঘটনাটোক লৈ পেলাই সকলো মৰ্মাহত হৈ পৰিছে আমাৰ ৱৰ্ল্ডৰ ভিতৰত দ্বিতীয় স্থান পোৱা বেহাৰবাৰী আউটপোষ্টৰ যিহেতু কমলৰ ঘৈণীয়েকে নাৰ্ছৰ এক্টিং কৰে নহয় জানো তেওঁলোকে এটা বহুত ধুনীয়া কাহিনী লৈ পেলাই আহিছে আপোনালোকলৈ মই আগবঢ়াই দিছোঁ এই মৌমিতা দেৱনাথৰ লগত যি ঘটনা হৈছিলে সঁচাকৈ আপোনালোকে উটি কৰিবলৈও ভয় লগা হৈছে কিজানি তেওঁ ধৰে কেতিয়াবা মুখো কোনোবাই এতিয়া সাহসেৰে মুখামুখি হোৱাৰ সময় অসুৰবোৰক আমাৰ এই দুখন হাতেৰে নিপাত কৰাৰ সময় আপোনালোকেতো নিশ্চয় গম পাইছে যে বেহাৰবাৰী আউটপোষ্টখনে যিকোনো মানে চলিত যিটো ঘটনাক লৈ পেলাই ধুনীয়া ধুনীয়া কাহিনী আমাৰ মাজলৈ লৈ আহে সঁচাকৈ নাৰীৰ ওপৰত এনেকুৱা বেছি অত্যাচাৰ কৰা হৈছে যি নেকি নাৰীসকল যে এইখন পৃথিৱীৰ নাগৰিক নহয়েই যে তেনেকুৱা অনুমান হয় আৰু আপোনালোকেতো নিশ্চয় গম পাইছে বেহাৰবাৰী আউটপোষ্টৰ যিহেতু কমলৰ ঘৈণীয়েকে এক্টিঙত নাৰ্ছৰ এক্টিং কৰে গতিকে তেখেতে এটা ধুনীয়া কাহিনীয়ে লৈ পেলাই আহিছে যাতে মানে নাৰীসকলৰ পৰা সুৰক্ষা দিয়ে তেওঁ কৈছে যে ৰাতি ডিউটি কৰিবলৈ মানে ভয় লাগে যদি মানে আমাৰো যদি এনেকৈ মানে মৃত্যু দুটা আহি পেলাই ৰখি থাকে এনেকুৱা দানক কিছুমানৰ কাৰণে যদি আমিও মৃত্যুক আঁকোৱালি ল'বলগীয়া হয় সঁচাকৈ বহুত বেছি বেয়া লগা হৈছে আজিকালি এতিয়া ৰাতি ডিউটি দিনতেই সুৰক্ষিত নহয় নাৰীসকল আৰু ৰাতি আজিকালি ডিউটি কৰিবৰ কাৰণে বা যিকোনো চাকৰিয়ালে নাৰীসকলে আজিকালি ভয় কৰিব হয়নে নহয় কওক গতিকে প্ৰতিখন নাৰ্ছিং হোমত যাতে চিকিৎসালয়ত যাতে মানে ভাল মতেদি সুৰক্ষা প্ৰদান কৰে কেন্দ্ৰীয় চৰকাৰলৈ মোৰ সেইটোৱে অনুৰোধ কাৰণ নহ'লে এনেকৈ এনেকৈ দানৰ ৰূপী পিঠা কিছুমানৰ হাতত মৃত্যুক আঁকোৱালি ল'ব লাগিব সঁচাকৈ কাৰণ নাৰীৰ অলপ সন্মান কৰিব লাগে নহয় জানো যিখন দেশত নাৰীৰ কোনো সন্মান নাই আৰু যিখন দেশৰ দেৱীক পূজা কৰা হয় আৰু সেইখন দেশতে যদি নাৰীক সন্মান কৰিব নাজানে তেতিয়াহ'লে কেতিয়াও দেশত সুখ শান্তি নহয় হয়নে নহয় কওক কাৰণ নাৰীসকলক শ্ৰদ্ধা কৰাটো উচিত আজি নাৰীৰ কাৰণেই আজি এই পৃথিৱীখন চলি আছে কাৰণ জন্ম দিব পৰা ক্ষমতা অকল নাৰীৰহে আছে হয়নে নহয় কওক কাৰণ আজিকালি এনেকুৱা ধৰণৰ ভয়ংকৰ ভয়ংকৰ ঘটনা সংঘটিত হৈ থাকে কিয় নাৰীসকল কি স্বাধীন নহয় নেকি নাৰীসকল কিহৰ কাৰণে কঠোৰ শান্তিত থাকিব নোৱাৰে অকল নাৰীৰ দেহটোৰ ওপৰতহে চকু যে কিছুমান মানে পুৰুষৰ কিয় এইখন পৃথিৱীতো বহুত পুৰুষ আছে চবটো তেনেকুৱা নহয় তাৰে ভিতৰত কিছুমানহে দানৱ ৰূপী পিখা ক'ৰ পৰা যে উৎপত্তি হয় আজিকালি অসমতো এটাৰ পিছত এটা ঘটনা সংঘটিত হৈ থাকে যোৱাকালি যিটো ঘটনা হৈ গ'ল ফুট গধূলিতে এগৰাকী নাৰীক দুটা পাষণ্ডই অপকৰ্ম কৰিব লওঁতেই ধৰা পৰে গতিকে বেয়া লাগে আৰু ইমানেই দুখদায়ক যে ৰাজপথত পৰি থকা এ এগৰাকী মানে মানসিক বিকাৰগ্ৰস্ত ৰোগী কিন্তু তেখেত কিহৰ কাৰণে মানসিক বিকাৰগ্ৰস্ত হ'ল তেখেতৰ কি তেওঁলোকক যে সুৰক্ষাও দিব পাৰি আহ সেইটো ক্ষেত্ৰত কিন্তু গুৰুত্ব নাই কিন্তু অপকৰ্ম কৰি যে তেওঁলোকক তেওঁলোকক যে মানে বেয়া কাম কৰি পেলাই তেওঁলোকক যে অন্তঃহত্যা কৰে সেইটো কেনেকুৱা মানুহ হ'বলৈ ভাবকচোন সেই বিকাৰগ্ৰস্ত নাৰীগৰাকী মাত্ৰ কেৱল অত্যাচাৰ অত্যাচাৰ এইবোৰ মানে কিহৰ কাৰণে হৈ আছে প্ৰায়বোৰ মানে নিচাতেই থাকে নেকি আৰু শুনা পাইছোঁ সঞ্জয়ৰ মানে বাঘ নামৰ যিটো যিজন ব্যক্তি সেইজন ব্যক্তি নিচাৰ ৰাগীত মাতাত হৈ থাকে নিজৰ চাৰিবাৰকৈ বিয়া পাতিলে আৰু দ্বিতীয় পত্নীক অন্তঃসত্তা পত্নীক অত্যাচাৰ কৰি মৃত্যুমুখত পেলালে অঁ তাৰপিছতো আৰু দুগৰাকী নাৰী আহিল প্ৰথমগৰাকীৰ কথা নাজানো বাকী ছেকেণ্ড দুগৰাকীৰ কথা নাজানো আৰু বাকী গুচি গ'ল এনেকুৱা কাল্পিত দানৱ এটাৰ লগতনো কিয় থাকিব আৰু প্ৰায়ে তাৰ মোবাইলত বহুত বহুত বেয়া ভিডিঅ' পোৱা গৈছে আৰু প্ৰায় বেয়া কাম কৰে আৰু বেয়া জেগাত যায় গতিকে এই ব্যক্তিজনক আচলতে কেতিয়াও মানে সুৰক্ষা দিয়াটো উচিত নহয় মানে এই যেতিয়াই এই ব্যক্তিজন জালত পৰিলে তেতিয়া লগালগ ফাঁচি দিয়াৰ ব্যৱস্থা কৰিবই লাগিছিল আচলতে এই ব্যক্তিজনক কোনে আশ্ৰয় দি আছে কাৰ মানে হেৰিত চলি আছে কাৰণ আজিলৈকে কোনো ধৰণৰ শাস্তি দিয়া নাই ইমানখিনি কথা গম পোৱাৰ পিছতো এই মানুহটোক কেনেকুৱা ধৰণৰ ব্যক্তি নিজৰ মাক আৰু নিজৰ পত্নীক নিজৰ ভৈনীয়েকক ফাঁকি দি পেলাই পুলিচৰ চাকৰি কৰোঁ বুলি ক'লে এইবিলাক অপকৰ্মত লিপ্ত তাক দেখিলেই লাগে দানৱ ৰূপী পিখাচৰ নিচিনা হয়নে নহয় ক আৰু এনেকুৱা কিছুমান বহুত ব্যক্তি আছে আৰু তাৰ লগত যিকেইজন জড়িত আছে যি নেকি শুনা পাই আছোঁ পোন্ধৰ বিছজনে মিলি পেলাই এই অপকৰ্ম সংঘটিত কৰিলে কিন্তু সেই অপকৰ্ম কৰা ব্যক্তিকেইজন ক'ত গ'ল আৰু এনেকুৱাখন ডাঙৰ হস্পিটেলত এনেকুৱা এটা কাম কৰিবলৈ কেনেকৈ সুযোগ পালে আজি এই মৌমিতা দেম নাথে পঢ়া শুনা কৰিলে মাক বাপেকে দুখীয়া মানুহৰ ছোৱালী মাক বাপেকে কষ্ট কৰি পঢ়ালে শুনালে ডাঙৰ মানুহ কৰালে যিহেতু বাপেকৰ বয়স হৈছে কৈছে দেউতা তুমি তোমাৰ দায়িত্ব এৰা মই এতিয়া দায়িত্ব ল'ম হয়নে সেই আগবয়সতে ইমান ধুনীয়া ফুলজোপা মোহাৰ দি কামোৰি খাই শেষ কৰি পেলালে এই দাণৱৰূপী পিখাসকেইটাই হা চিকিৎসকক সন্মান কৰিব লাগে আৰু চিকিৎসকক সাধাৰণতে ভগৱান বুলিয়ে মানে হয়নে নহয় কওক যিসকল ভাল চিকিৎসক আৰু আজিকালি বহুত বেয়া চিকিৎসকো হৈছে আৰু এই ঘটনাটোৰ লগত কেইবাজনো চিকিৎসকৰ কথাও ওলাইছে নহয় জানো গতিকে চিকিৎসকে মানুহক জীৱন দান দিয়ে কাৰণ যি নেকি এজন ৰুগীয়া ব্যক্তিক হয়নে নহয় সুস্থ কৰি ঘৰলৈ পঠায় গতিকে আজি নিজেই তেওঁ পৃথিৱী এৰি গুচি যাবলগীয়া নহ'লে বাৰু বেলেগক সুস্থ কৰি আপোনালোকে ভাবক গতিকে মানুহ ভাল হৈ তেখেতৰ কি ভুল আছিলে পইচা বিচাৰিছে বুলি শুনিছোঁ হয়তো কোনোবাই এই দানৱ ৰূপী পৃষাজটোৱেও তাইক ভাল পাব বিচাৰিব পাৰে সেই দান্দৱৰূপী পৃষাজটো তিনি চাৰিজনী থকাৰ পিছত আকৌ তাইনো বাৰু সেইটো কিয় ভাল পাব বা কিয় যাব হয়তো মই অনুমান কৰিছোঁ তেনেকুৱাও হ'ব পাৰে হয়নে নহয় তাই কি ভুল আছিল তাই যে ইমান অত্যাচাৰ কৰি মৃত্যুমুখত পেলালে হয়নে নহয় কওক আমি এটাই জানো আইনৰ সুগাত যাতে কোনো সাৰি নাযায় তাতে উচিত তদন্ত কৰক কেন্দ্ৰীয় চৰকাৰলৈ মোৰ এইটোৱে অনুৰোধ সদৌ শেষত মই এটাই ক'ম যে নাৰীৰ সুৰক্ষা আইনখন আনক যাতে নাৰী বিনা কাৰণত এটা আচুৰ সোধাব নোৱাৰে হয় নহয় কওক ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব আৰু এতিয়ালৈকে যিসকলে মোৰ ভিডিঅ'টো চাই আছে বহুত বহুত থেংক ইউ আৰু মোৰ নতুন নতুন নটিফিকেশ্যন পাই থাকিবৰ কাৰণে আপোনালোকে বেল আইকণটো অন কৰি দিব ঠিক আছে বাই